Good morning আৰু সকলোকে মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। গতিকে এতিয়া ৰাতিপুৱা মই গা পা ধুই আহি ওলাবলৈ লৈছোঁ স্কুললৈ। অলপ দৌৰা-দৌৰি হৈছে, আজি এক্সাম ডিউটি আছে। গতিকে আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক। মই আজি দিনটোনো কি কৰোঁ আপোনালোকক ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকক। এতিয়া মই ওলাই লওঁ। বাই বাই। এয়া দেখিছেনে, আমাৰ সোণ মানুহ সদায় মই স্কুল ওলোৱা সময়ত মোৰ পাছে পাছে লাগি ফুৰে, কিবা কিবি খেলি থাকে। সদায় মই ওলোৱা চাই থাকে, চুম দিব, হাই ফাই দিব। তাৰপিছত মোৰ লগত যাবলৈও মন কৰে বাৰু। আজি আকৌ মই মিচিং কাপোৰ এযোৰ পিন্ধি লৈছোঁ, বেঙুনীয়া কালাৰৰ, যিটো ৰং মোৰ প্ৰিয় হয়। আৰু এইযোৰ মোক মায়ে গিফ্ট কৰিছিলে, শাহুমায়ে। গতিকে মই প্ৰায় ৰেডি হৈ গ'লোঁ। এতিয়া মানুহজনে মোক বাইকত থ'বলৈ গৈছে আৰু স্কুলত। সদায় তেওঁৰ লগতে যাওঁ আৰু কেতিয়াবা লগৰজনীৰ লগতো যাওঁ আৰু বাইকতে থ'বলৈ যায়। ঘৰৰ পৰা মোৰ স্কুলখন বেছি দূৰ নহয় বাৰু, প্ৰায় 4 কিলোমিটাৰৰ ভিতৰতে হ'ব। গতিকে এতিয়া স্কুললৈ গৈ আছোঁ, পামগৈ আৰু স্কুল লাহেকৈ। স্কুল পালোহি, স্কুল পাই এতিয়া এক্সাম ডিউটি দি আছোঁ। আজি গাৰ্লছৰ ৰুমটোত পৰিছোঁ মই। গতিকে এইটো হাফ ইয়াৰলি এক্সাম হয়, গতিকে 3 ঘণ্টা, 9টাৰ পৰা 12টালৈকে। আকৌ পিছবেলাও আছে ডিউটি। গতিকে আজি একদম মানে ভাগৰ লাগি যাব আৰু। আপোনালোকে চাই থাকক। এয়া পাছবেলা আকৌ ডিউটি একেই। মাজতে চাহ তাহ খালোঁ যেনিবা, সেইবোৰ মই ভিডিঅ' নকৰিলোঁ আৰু, যিহেতু স্কুলত তেনেকৈ ইমান টাইম পোৱা নহয়। মাজত মাত্ৰ আধা ঘণ্টাহে গেপ থাকে। আৰু ডিউটিৰ মাজতে ৰিলিভাৰ থাকে, ৰিলিভাৰজনে ৰৈ দিওঁতে আৰু ভাত চাত খাই ল'লোঁ। সেইবোৰ ভিডিঅ' কৰিবলৈ নহ'ল যেনিবা। গতিকে এনেকৈয়ে আজি স্কুলত দিনটো ডিউটি দিওঁতেই গ'ল। তাৰপাছত ডিউটি চিউটি শেষ কৰি পিনি এতিয়া মই মানুহজনলৈ ৰৈ আছোঁ, নিবলৈ আহিছে মোক। গতিকে এইখনেই হৈছে মোৰ পিছফালে দেখিছে আমাৰ স্কুলখন। স্কুলৰ বাহিৰতে ৰৈ আছোঁ। এয়া তেওঁ আহি পালেহিয়ে মোক নিবলৈ, আহিছে বাইকত। এতিয়া ঘৰলৈ যাম আৰু ঘৰলৈ গৈ চাওঁ কি কি কৰিব পাৰোঁ, আপোনালোকক ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম বাৰু। চাই থাকক আগলৈ। এতিয়া আমি ঘৰলৈ গৈ আছোঁ। ঘৰ গৈ পাম অলপ পাছতেই, বেছি টাইম নালাগে, খুব বেছি 15-20 মিনিটমানহে লাগে বাইকত। এতিয়া ঘৰ পালোহি। ঘৰ পায়েই দেখিছেনে, মোক দেখি মই যেতিয়া দৰজাখন খুলি সোমালোঁ, সোণ মানুহৰ নাচন চক কেনেকুৱা, বেলেগ ফূৰ্তি পাইছে মানে মই অহাৰ কাৰণে। সোণ মানুহ কেনেকৈ মই আহিলোঁ ন, মামী আহি গ'ল, মামী আহি গ'ল। বেয়া নাচন দিলে মোক দেখি। তাৰপাছত ভাতটো স্কুলতে খালোঁ। আহি পিনি মুখ হাত ধুই অকণমান ভাবিলোঁ ৰেষ্ট লৈ লওঁ, শুই লৈ লওঁ। এতিয়া সোণ মানুহ মোৰ লগতে উঠি পিনি মোৰ পেটতে এনেকৈ শুই লৈছে। মানে মই আহিছোঁ যে মোক এৰি দিয়া নাই, ভাবিছে আকৌ ক'ৰবালৈ যামগৈ বুলি। গতিকে মোক বিৰাট ভাল পায় সি। এনেকৈ মোৰ লগতে সি অকণমান এনেকৈ শুলে, অকণমান ৰেষ্ট লৈ ল'লোঁ। তাৰপাছতে অকণমান ৰেষ্ট লৈ দোকানলৈ আহিলোঁ। আবেলি সময়ত চাহ একাপ বনাই আনিছোঁ, যিহেতু মাথাটো অকণমান কামুৰিছে দিনটো ডিউটি দিয়া। তাৰপাছত এনেকৈ গধূলি সময়কণ এনেকৈ দোকানত বহি ভাল লাগে, আগফালে মানুহো থাকে। তাৰপাছত আমনি লগা দেখি চিপছ এপেকেট উলিয়াই লৈছোঁ খাবলৈ। চিপছ নহয়, কিবা বিকাজীৰ ফ্ৰেঞ্চ ফ্ৰাইজ নেকি, খাই চাওঁ বুলি ভাবিলোঁ। কিন্তু খাবলৈ ইমান এটা খাচ নহয়, বেয়া। গতিকে খাই ইমান এটা ভাল নাপালোঁ। এনেই টাইম পাছ কৰিবলৈ খাইছিলোঁ আৰু। তাৰপাছতে আমি যেতিয়া গধূলি সময়ত দোকান চোকান বন্ধ কৰিবলৈ ল'ম, ওচৰৰ কাৰ ঘৰৰ নাজানো, ধুনীয়া মেকুৰী এজনী সদায় আহে মোৰ ওচৰলৈ। তাইক কেতিয়াবা বিস্কুট চিস্কুটো দিওঁ।
আৰু এইবোৰ পোক পৰুৱাবোৰ ধৰি খাবলৈও আহে গতিকে কাৰোবাৰ পোহনীয়াই হয় চাগে মানে এনেকৈ মৰম কৰিবলৈও দিয়ে ময়ো মৰম কৰোঁ আৰু মেকুৰীজনী চাওকচোন ইমান ধুনীয়া দেখিবলৈ তাইৰ নাকতে ক'লা ফুট এটা আছে নাকফুলিৰ নিচিনা গতিকে এনেকৈ অলপ টাইম আহি আকৌ যায়গৈ এতিয়া দোকান চোকান বন্ধ কৰি আহিলোঁ তাৰপাছত আকৌ ভাতটো বনাই থোৱাই আছে বাৰু মাহঁতে খালেই সোনকালে আমাৰ যিহেতু দুইটাৰ দেৰি হয় তাৰপিছত ডাঙৰ মিছা মাছ কেইটামান আনি থোৱা আছিলে সেয়াই মানুহজনে বনাবলৈ লৈছে বইল কৰি থোৱা আছে গতিকে তেওঁ ক'লে যে আজি মই বনাম বুলি এতিয়া বনাবলৈ লৈছে মায়ে মিছা মাছটো নাখায় আমি দুটাই খাওঁ গতিকে আমাৰ দুটাৰ কাৰণে বনাবলৈ লৈছে আৰু আমাৰ মানে কিটচেনটোৰ কাম চলি আছে বনাই আছে আধাখনীয়া হৈ আছে কাৰণে ভালকৈ চিজিলকৈ বস্তুবোৰ দেখুৱাব নোৱাৰোঁ হ'বগৈ আৰু 3-4 মাহমানৰ পাছতে হৈ যাব কমপ্লিট তেতিয়া আপোনালোকক ৰেচিপিৰ ভিডিঅ'বোৰ ভালকৈ দেখুৱাব পাৰিম অলপ এতিয়া প্ৰথমতে তেল অকণমান লৈ পিনি তাত নহৰু কেইফুটামান থেতালি ল'লে থেতালি আৰু পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি পিনি পিঁয়াজ অলপ সৰহকৈ দিছে ভাজি লৈছে ধুনীয়াকৈ তেলত তাৰপাছত তাত অলপ হালধি দি দিছে নিমখ দি দিছে আৰু তেনেকৈ বেলেগ একো মছলা ব্যৱহাৰ নাই কৰা তাৰপাছত ভালকৈ অকণমান লৰাই দিছে মানে পিঁয়াজখিনি অকণমান কোমল কোমল হ'ব দিছে আৰু এতিয়া সেই পিঁয়াজখিনিতে শুকান খৰিচা অলপ দি দিছে আমাৰ আকৌ আমি দুইটাই খৰিচা খাই বেলেগ ভাল পাওঁ লাগিলে কেঁচাই হওক বা শুকানেই হওক গতিকে শুকান খৰিচা অকণমান দি দিছে তাৰপাছত এইখিনি এতিয়া ভালকৈ লৰাই দিব অলপ টাইম পিঁয়াজ আৰু খৰিচাখিনি ভাজিব তাৰপাছত অলপ টাইম ভাজ খোৱাৰ পাছত তাত বইল কৰি থোৱা মিছা মাছকেইটা দি দিছে আৰু ভালদৰে অকণমান লৰাই পিনি অলপ টাইম ভাজিব বেছি টাইম নালাগে অলপ ভাজিলেই ৰেডি হৈ যাব আৰু এতিয়া প্ৰায় 11টা বাজি পাৰে হ'ল চাগে চোৱাই নাই টাইম আমাৰ দুইটাৰ সদায় দেৰি হয় সেইটো কাৰণে মায়ে বা অকলে থাকিলেও মায়ে আগতীয়াকৈ খাই পিনি শুই থাকে যিহেতু মাৰ ভাগৰো লাগে বাও শুলে পোৱালিও শুলে আমি দুটাহে আছোঁ গতিকে অলমষ্ট আমাৰ ৰেডি হৈ গ'ল মিছা মাছ এতিয়া দুইটাই বাঢ়ি লৈছোঁ দাইল আছিলে অলপ আৰু মিছা মাছ পিঁয়াজ এনেকৈ ফ্ৰাই খৰিচা দি শুকান খৰিচা দিয়া সিমানেই বৰ বিশেষকৈ একো বনাই থাকিবলৈও মন নগ'ল আৰু দুইটাই এতিয়া বাঢ়ি লৈছোঁ এতিয়া খাওঁ আৰু আপোনালোকে এনেকুৱা মিছা মাছ খাই কোনে কোনে ভাল পায় জনাব কমেণ্টত আমি দুটাই বহুত ভাল পাওঁ এনেকুৱা মিছা মাছ খাই চ' এতিয়া আমি খাই বৈ শুবলৈ আহিলোঁ আৰু বহুত টাইম হৈ গ'ল প্ৰায় 11:30 বাজি পাৰ হৈ গ'ল 12টাই বাজি হ'ল গতিকে এই ভিডিঅ'টো আজিতো আপলোড নহ'ব কাইলৈ আপলোড হ'ব আজি ভিডিঅ'টোত বিশেষ তেনেকৈ একো নাই বাৰু কাৰণ আজিৰ দিনটো বহুত মানে বিজি হৈ থকা নিচিনা হৈছিলে ডিউটিও আছিলে 6 ঘণ্টা গতিকে 6 ঘণ্টা ডিউটি কৰি পিনি বহুত ভাগৰো লাগিছে আৰু তেনেকৈ বিশেষকৈ দিনটোত একো কৰিবও নোৱাৰিলোঁ গতিকে যি কৰিলোঁ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গতিকে ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটোত আৰু নতুন নতুন ভিডিঅ'ৰ কাৰণে আৰু ভাল ভাল ভিডিঅ' মই আনি আছোঁ গতিকে আজিৰ ভিডিঅ'টোত ইমানেই তেতিয়াহ'লে আজিলৈ বাই বাই